Rajot অব্যাহত আছে গুণোৎসব গুণোৎসবৰ প্ৰথম পৰ্যায় আজি হল তৃতীয়টো দিন প্ৰথম পৰ্যায় গুণোৎসবে হামৰি লৈছে দখন কৈছিল বিশ্বনাথ বঙাইগাঁও দৰং ধেমাজি ডিব্ৰুগড় গোৱালপাৰা করিমগঞ্জ কাৰ্বি আংলং চৰাইদেউ আৰু নগাঁও চলি আছে গুণোৎসব ঠিক তেনে ধৰণে আজি যেতিয়া তৃতীয়টো দিন আমি কোন কোন ঠাই কেনে ধৰণে গুণোৎসবৰ আয়োজন কৰা হৈছে হেয়া দেখোম এই মুহূৰ্তত এখন আমি বিদ্যালয় দেখোম মঙ্গলদৈ পৰা নবজ্যোতি মহন্ত আছে আমাৰ হৈতে নবজ্যোতি মহন্ত আপোনাৰ ওচৰলৈ আহিছো প্ৰস্তুতি গুণোৎসবৰ বাবে সম্পূৰ্ণ বিদ্যালয়খনত আপুনি উপস্থিত আছে সকলোবোৰ আপোনাৰ পৰা জানিম নিশ্চয়কৈ পাকুৰি আচলতে আজি দেখিবলৈ পালে তৃতীয়টো দিন দৰং জিলাত গুণোৎসৱ আৰু প্ৰথম পৰ্যায়ৰ গুণোৎসৱৰ আৰম্ভণি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিপাচাৰ কৰাৰ পিছতেই দৰং জিলাৰ প্ৰতিখন বিদ্যালয়ৰ বিষয়া কৰ্মচাৰী মন্ত্ৰী বিধায়কসকলে বিদ্যালয় বিদ্যালয়কৈ গুণোৎসৱত ভাগ লৈছে আৰু গুণোৎসৱৰ সময়ত বিদ্যালয়সমূহ পৰিদৰ্শন কৰিছে মই উপস্থিত আছোঁ মঙলদৈ চপাই বাণেশ্বৰ ৰেখা প্ৰাথমিক বিদ্যালয়ত আৰু এইখন বিদ্যালয় দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বিষয়াসকল আহিছে আহি তেওঁলোকে গুণোৎসৱৰ সময়ছোৱাত পৰিদৰ্শন কৰিছে বিদ্যালয় কৰ্মচাৰী দেখুৱাইছে এয়া বাণেশ্বৰ ৰেখা প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য আৰু এইখন বিদ্যালয়ত এগৰাকী বিষয়া আহি উপস্থিত হৈছে হৈ বুজ লৈছে বা শিক্ষকৰ ৰূপত অৱতীৰ্ণ হৈছে আমি দেখুৱাই গৈছোঁ বিদ্যালয়খনৰ পৰিৱেশ আমি কথাবলৈ যত্ন কৰিম দেখিছোঁ দৰঙত প্ৰথম পৰ্যায়ৰ গুণোৎসৱ চলি আছে আৰু আপুনি আজি এখন বিদ্যালয় হয় আপোনালোকে জানে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ ঘোৰাবন্ধাত এই কাৰ্যসূচী শুভাৰম্ভ কৰিছিল যোৱাকালি আমি বেলেগ এখন বিদ্যালয়ত আছিলোঁ আজি এই বাণেশ্বৰ ডেকা প্ৰাথমিক বিদ্যালয়ত মোৰ ডিউটি পৰিছে আজি কি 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 এইটোৰ মুখ্য উদ্দেশ্য হ'ল বিদ্যায়তনিক মূল্যায়ন ল'ৰা ছোৱালীবিলাকে বিদ্যালয়ত কি শিকিলে সেইটোৰ গুণগত মূল্যায়ন কৰা হ'ব নিশ্চয়কৈ আমি দেখুৱাইছোঁ গুণগত মূল্যায়নৰ ক্ষেত্ৰত যিসকল যি গুণোৎসৱ আয়োজন কৰা হৈছে গুণোৎসৱৰ লগত সংগতি ৰাখি প্ৰথম পৰ্যায়ৰ যি গুণোৎসৱৰ আজি তৃতীয় দিনত দেখিবলৈ পাইছে দৰং জিলা এই ধৰণে বিদ্যালয় বিদ্যালয়ে বিষয়া কৰ্মচাৰীসকলে পৰীক্ষাত পৰীক্ষা লৈছে ছাত্ৰ ছাত্ৰীসকলৰ আৰু শিক্ষকৰ ৰূপত অৱতীৰ্ণ হৈছে আজি তৃতীয় দিন হয় কি কি কৰা হ'ব আজি তৃতীয় দিনত তৃতীয় দিন মানে আচলতে বহি মূল্যাংকনৰ দ্বিতীয় দিন প্ৰথম দিনটো আছিলে স্বমূল্যায়ন স্কুলৰ নিজৰ নিজাববীয়াকৈ কৰা মূল্যায়ন আজি যোৱাকালি আছিল আৰু আজি বহি মূল্যায়নৰ দিন আজি স্কুলখনৰ শৈক্ষিক দিশৰ ওপৰত বিশেষকৈ পৰীক্ষা পাতিব আৰু স্কুলৰ আন্তঃগাঁথনি যাৱতীয় সা সুবিধা স্কুলখনৰ ভিতৰুৱা কথাবিলাক পৰিচালনা সমিতি ইত্যাদি গোটেইখিনি কাম কাজ আজি চাই পেলাই মাৰ্কিং কৰা হ'ব বাইদেউ যি গুণোৎসৱ আয়োজন কৰা হৈছে গুণোৎসৱৰ জৰিয়তে এই গুণগত মানদণ্ড উন্নয়ন হ'ব বুলি ভাবিছে ভাবিছোঁ গুণগত ভাবিছোঁটো আমাৰ মাননীয় হেৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কৰিছে মই বহুতখিনি ভাল হ'ব বুলিয়ে ভাবিছোঁ আৰু দেখিছোঁ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল সাল সলনি কৰি দিয়া হৈছে মই উত্তৰ মঙলদৈৰ পৰা আহিছোঁ সাল সলনি কৰি দিয়া হৈছে এইটো চাইছে তাৰমানে আমি আমাৰ স্কুলত থাকিলে ল'ৰা ছোৱালীখিনি কিবা ক'ব পাৰোঁ বুলি তেওঁ এনেকুৱা এজনে চাই মিলাই চাইছে তাৰমানে কেনেকুৱা হয় নহয় সাল সলনি কৰি সেইটো ল'ব দিছে নিশ্চয়কৈ কৈছোঁ যে এখন এইখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে এতিয়া পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে বিষয়াসকলে তেওঁলোকে শিক্ষকৰ ৰূপত অৱতীৰ্ণ হৈছে বিদ্যালয় পৰিদৰ্শন কৰিছে আৰু বিদ্যালয় কৈছে ইতিমধ্যে যে বিদ্যালয়ৰ যি সমস্যাসমূহ আছে সমস্যাসমূহৰ বুজ লৈছে বিষয়াগৰাকীয়ে আৰু বুজ লৈ তেওঁ সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত উচ্চ পৰ্যায়ৰ যিখন বিষয়া থাকিব তেওঁলোকক অৱগত কৰিব আৰু লগতে শিক্ষাৰ যি গুণগত মানদণ্ড উন্নত কৰাৰ কাৰণে যি গুণোৎসৱৰ আয়োজন কৰিছে শিক্ষা বিভাগে এই গুণোৎসৱৰ আজি প্ৰথম পৰ্যায়ৰ গুণোৎসৱ আজি তৃতীয় দিনটোত এই ধৰণে বিদ্যালয় বিদ্যালয় বিষয়া কৰ্মচাৰীসকলে শিক্ষকৰ ৰূপত অৱতীৰ্ণ হৈছে আমি দেখুৱাইছিলোঁ ইয়াৰ পূৰ্বে যে কিধৰণে দৰং জিলাত পাঁচগৰাকীকৈ মন্ত্ৰী উপস্থিত হৈ বিদ্যালয় বিদ্যালয় পৰিদৰ্শন কৰি শিক্ষকৰ ৰূপত অৱতীৰ্ণ হৈছিলে আৰু প্ৰথম দিনটোতেই মুখ্যমন্ত্ৰীগৰাকী আহি গুৰুৎসৱৰ শুভাৰম্ভণি কৰিছে আৰু নৱ ধন্যবাদ জনাইছোঁ আপোনাক আৰু নৱজ্যোতি মহন্ত ইতিমধ্যে আমাক দেখুৱালে এখন বিদ্যালয়ৰ পৰা মঙলদৈৰ তাত গুণোৎসৱৰ যি তাত প্ৰস্তুতি বা যিসকল বিষয়া তেওঁলোকে শিক্ষকৰ ওপৰত অৱতীৰ্ণ হৈছে আৰু গুণোৎসৱ অনুসৰি যি ধৰণে সামৰি লোৱা হয় দখনকৈ জিলাক যিহেতু সামৰি লোৱা হৈছে গতিকে এনেধৰণৰ যি এনেধৰণে আগবাঢ়ি গৈছে আজিৰ দিনটোত আমি দেখুৱালোঁ আৰু আমি অন্য ঠাইৰ পৰাও দেখুৱাবলৈ চেষ্টা কৰিম আজি যিহেতু প্ৰথম পৰ্যায়ৰ তৃতীয়টো দিন আৰু এই প্ৰথম পৰ্যায়ৰ দখনকৈ জিলা সামৰি লোৱা হৈছে এতিয়া এনেধৰণে গুণোৎসৱ অব্যাহত আছে ৰাজ্যত
আৰু পুনৰ এবাৰ কম যে মহানগৰী অভিজাত এজাক বৰখনতে বুৰগল পুৱাই মহানগৰী ঠায়ে ঠায়ে কৃত্ৰিম বানৰ সৃষ্টি হল কৃত্ৰিম বানৰ বুৰ যোৱা ঠাইখিনি হৈছে হাতীগাঁও চানমাৰি ভঙাগড় গুৱাহাটী ক্লাব জটিয়াকে ধৰি কেইবাটাও অঞ্চল গুৱাহাটী মহানগৰী এইসমূহ অঞ্চলত পূৰ্বতেও এনেধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে বিগত সময়ছোৱা ধাৰাবাহিকভাৱে তাত নলা নৰ্দমাসমূহ খণ্ডন কৰা দেখিবলৈ পোৱা গৈছিলে তাত আহল বহল কৰাৰো কিছু প্ৰচিডিউৰ হাতত লোৱাৰ কথা ইতিমধ্যে কোৱা হৈছিলে গতিকে এনেধৰণে যিখিনি ব্যৱস্থা তাত গ্ৰহণ কৰাৰ কথা ইতিমধ্যে কোৱা হৈছিল বা ঘোষণা কৰা হৈছিল বা দেখিবলৈও পোৱা গৈছিল গতিকে সেয়া সকলো ফুটুকাৰ ফেন হ'ল আৰু এজাক পুৱাৰ ভাগত অহা বৰষুণে এনেধৰণে সকলো ঠাইতে কেৱল পানীৰ সৃষ্টি কৰিলে কৃত্ৰিম বানৰ সৃষ্টি কৰিলে যাৰ ফলত যাতায়াতত যথেষ্ট অসুবিধা হ'ল পুৱাৰ ভাগত যিহেতু অফিচ কাছাৰী থাকে আজি শুকুৰবাৰ গতিকে অফিচ কাছাৰীসমূহ খোলা আছে বিদ্যালয়সমূহ খোলা আছে গতিকে এনে পৰিস্থিতিত যথেষ্ট সমস্যাৰ সৃষ্টি হ'ল অভিভাৱকসকল নিজৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ত থোৱাৰ ক্ষেত্ৰত কাৰণ কোনো কোনো ঠাইত হয়তো আদবাটতে বৰষুণ আহিছে কাৰণ মাজৰ অৱস্থা মাজৰ সময়ছোৱাত হয়তো বৰষুণ নাছিল গতিকে দেখিবলৈ পোৱা গৈছে যে এয়া বিদ্যালয়ৰ বাছসমূহ আবদ্ধ হৈ পৰিছে অফিচ কাছাৰীলৈ অহা যিসমূহ গাড়ী সেয়া আবদ্ধ হৈ পৰিছে যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে তাৰোপৰি কৃত্ৰিম বানৰ ফলত বাটৰ কাষত যিসমূহ দোকান পোহাৰ বা ঘৰ আছে সকলোতে পানী সোমাইছে আৰু এয়া হৈছে মহানগৰীৰ দৃশ্য এয়া মহানগৰীৰ দৃশ্য গুৱাহাটী মহানগৰী বিভিন্ন ঠাইত কেৱল এটা ঠাইত বুলি নহয় বিভিন্ন ঠাইত এনেধৰণে পানী দেখিবলৈ পোৱা গৈছে হাতীগাঁৱৰ কেইবাটাও অঞ্চলত পানী পোৱাৰ ভাগতে দেখিবলৈ পোৱা গৈছে যথেষ্ট পানীৰ সৃষ্টি হৈছে যাৰ ফলত যান বাহন অহা যোৱা কৰা যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে চানমাৰিটো একেই দশা জটিয়াটো একেই দশা পূৰ্বতেও জটিয়াত পানী হয় পূৰ্বতেও হাতীগাঁৱত পানী হয় আৰু বাৰম্বাৰ এনে দৃশ্যসমূহ আমি দেখুৱাই আহিছোঁ বিশেষকৈ বাৰিষা হোৱাৰ লগে লগে কেনেধৰণে পৰিৱেশৰ সৃষ্টি হয় সেয়া আমি পূৰ্বতেও দেখুৱাইছোঁ পৰিৱেশ পৰিস্থিতিৰ দৃশ্য কিন্তু ইয়াৰ কোনো সলনি হোৱা দেখিবলৈ পোৱা নগ'ল পুনৰ এনেধৰণে এজাক বৰষুণৰ ফলত এজাক পুৱাৰ ভাগত অহা বৰষুণে বিধ্বস্ত কৰি নিলে এয়া অভিজাত্য আমি দেখুৱাইছোঁ গুৱাহাটী মহানগৰ দৃশ্য জি এম চিৰ নৱনিৰ্বাচিত পাৰিষদৰ আজি শপত গ্ৰহণ শংকৰদেৱ কলাক্ষেত্ৰত শপত গ্ৰহণ অনুষ্ঠান দ্বিতীয়বাৰৰ বাবে মহানগৰী মেয়ৰ হিচাপে শপত ল'ব মৃগেন হৰণীয়াই ডেপুটি মেয়ৰ হিচাপে শপত ল'ব স্মৃতা ৰয় জি এম চিৰ নৱনিৰ্বাচিত পাৰিষদৰ আজি শপত গ্ৰহণ শংকৰদেৱ কলাক্ষেত্ৰত শপত গ্ৰহণ অনুষ্ঠান আছে দ্বিতীয়বাৰৰ বাবে মহানগৰী মেয়ৰ হিচাপে শপত ল'ব মৃগেন হৰণীয়াই আৰু ডেপুটি মেয়ৰ হিচাপে শপত ল'ব স্মৃতা ৰয় আৰু মেয়ৰ হিচাপে শপত লোৱাৰ পূৰ্বে যিহেতু মৃগেন হৰণীয়াই তেওঁৰ যিখিনি কাম সেয়া আগবঢ়াই লৈ গৈছিল আৰু আজি যিহেতু কলাক্ষেত্ৰত শপত ল'ব জি এম চিৰ নৱনিৰ্বাচিত পাৰিষদে শপত গ্ৰহণ কৰিব আজিৰ দিনটোত জি এম চিৰ নৱনিৰ্বাচিত পাৰিষদসকলে শপত গ্ৰহণ শংকৰদেৱ কলাক্ষেত্ৰত এই অনুষ্ঠান অনুষ্ঠিত হ'ব মাত্ৰ শেষ অংশলৈ উভতি আহিছো শিলচৰৰ দলুচা বাগিচাত প্ৰশাসনৰ উচ্ছেদ অভিযান আজি পুনৰ প্ৰশাসনে পুৱাৰ ভাগৰে পৰা উচ্ছেদ অভিযান চলাইছে জিলা প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান 2500 বিঘা মাটিত উচ্ছেদ চলাব প্ৰশাসনে যিহেতু তাত বিমানবন্দৰৰ কথা আহি পৰিছে গতিকে সেয়া নিৰ্মাণ কৰিবৰ বাবে উচ্ছেদ অভিযান চলাই আছে শিলচৰৰ দলুচা বাগিচাত প্ৰশাসনৰ উচ্ছেদ অভিযান আজি পুনৰ পুৱাৰে পৰা চলিছে উচ্ছেদ অভিযান জিলা প্ৰশাসনে উচ্ছেদ অভিযান চলাই আছে তাত 2500 বিঘা মাটিৰ উচ্ছেদ অভিযান চলাব দলুচা বাগিচাৰ দৃশ্য আমি পুৱাৰ ভাগৰ দৃশ্য দেখুৱাম আৰু এনেধৰণে উচ্ছেদ অভিযান চলাই আছে চাহ বাগিচাত উচ্ছেদ অভিযান চলাইছে কৰ্মচাৰীসকলে বা বাগানৰ শ্ৰমিকসকলে চাহ বাগিচাৰ শ্ৰমিকসকলে প্ৰতিবাদ কৰিছে কিন্তু সেই প্ৰতিবাদকো নেওচি এনেধৰণে উচ্ছেদ অভিযান অব্যাহত ৰখা হৈছে পুৰণি ঘৰলৈ উভতনি যাত্ৰা আৰম্ভ হ'ল নেকি বৰপেটাৰ প্ৰাক্তন বিধায়ক আব্দুৰ ৰহিম খানৰ ক্ৰমাৎ AIDFৰ ওচৰ চাপিছে বৰপেটাৰ প্ৰাক্তন বিধায়ক আব্দুৰ ৰহিম খান কংগ্ৰেছ ত্যাগ কৰা ৰহিম খানে গুৱাহাটীত অনানুষ্ঠানিকভাৱে সাক্ষাৎ কৰে AIDFৰ সভাপতি বদৰুদ্দিন আজমলক গুৱাহাটীত বদৰুদ্দিন আজমলৰ বৈঠকত মিলিত হ'ল ৰহিম খান দুয়ো দুয়োকে গামোচা পিন্ধাই নতুন যাত্ৰাৰ আৰম্ভণি বদৰুদ্দিন আজমল আৰু ৰহিম খানৰ কিছুদিন পূৰ্বে বৰপেটা জিলা কংগ্ৰেছৰ সভাপতি পদৰ লগতে সাধাৰণ সদস্য পদো ত্যাগ কৰিছিল ৰহিম খানে আৰু সদ্য পদত্যাগী কংগ্ৰেছ নেতাগৰাকীয়ে বদৰুদ্দিন আজমলক সাক্ষাতৰ পিছতে ৰহিম খানৰ AIDFৰ গমন প্ৰায় নিশ্চিত হ'ল 2011 চনত AIDFৰ বিধায়ক হিচাপে নিৰ্বাচিত হোৱা ৰহিম খানে পৰৱৰ্তী সময়ত কংগ্ৰেছত যোগদান কৰিছিল আৰু আজমল আৰু ৰহিম খানৰ সাক্ষাতৰ সময়ত দলটোৰ কেন্দ্ৰীয় সমিতিৰ লগতে বৰপেটা জিলা সমিতিৰো কেইবাগৰাকীও নেতা উপস্থিত থাকে
কাজিরঙা চলিছে অবাধ পাহাড় খনন কলিয়াবৰ মহকুমাৰ অন্তৰ্গত কাঞ্চনজুৰি এনিমেল কৰিডৰৰ বন্যপ্ৰাণী বিচৰণস্থলীতে চলিছে পাহাৰ খনন ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনাৰ পাছতো এনিমেল কৰিডৰৰ পাহাৰ খননত ক্ষোভিত হৈ পৰিছে দল সংগঠন কাজিৰঙাৰ পাহাৰ খনন ৰোধ কৰাৰ বাবে দাবী জনাই অহাৰ পাছতো চৰকাৰ প্ৰশাসনে কাণসাৰ নিদিয়াৰ অভিযোগ জাতীয় সংগঠনৰ প্ৰশাসনৰ নিৰৱতাত একাংশ প্ৰভাৱশালী লোকে অবাধ বন ধ্বংস চলাই থকাৰ অভিযোগ অবাধ পাহাৰ খননৰ ফলত বানৰ সময়ত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্যপ্ৰাণী আশ্ৰয়স্থলীসমূহ ক্ৰমে নিশেষ হোৱাৰ উপক্ৰম হৈছে আৰু অচিৰে পাহাৰখনত বন্ধ কৰি বন্যপ্ৰাণী সুৰক্ষা নিশ্চিত কৰিবলৈ চৰকাৰক দাবী জনাইছে দল সংগঠনসমূহে কাজিৰঙাত যিকেইটা এনিমেল কৰিডৰ আছে সেইকেইটা ভালদৰে চিহ্ন কৰি পেলাই বা চিহ্ন হৈ আছে সেইখিনিক অতি সোনকালে এনিমেল কৰিডৰবিলাকত যিবিলাক কেমেৰা আজি পৰ্যন্তও নাই সেই তাত আমি কেমেৰা লগাবৰ কাৰণেও আমি অসম চৰকাৰক বা বন বিভাগক আহ্বান জনাইছিলোঁ কিন্তু দেখিবলৈ পোৱা গৈছে শেহতীয়াভাৱে যে কিছুমান পুঁজিপতিৰ লোকে বা ৰাজনৈতিকৰ সহায় লৈ পেলাই তেখেতসকলে যি পাহাৰখনক কাৰ্যকৰী আছে ই অতি গৰিহণাৰ পাত্ৰ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সম্পূৰ্ণভাৱে তাক ধিক্কাৰ দিছোঁ আশ্ৰয়স্থলৰ যদি অবাধ খনন হয় আৰু ইতিমধ্যে আমি দেখিছোঁ বহু সময়ত আমি দেখা পাওঁ যে সেই পাহাৰটোৰ কাষত আমি যেতিয়াই যাওঁ তেতিয়া পহুৰ পৰা আদি কৰি বিভিন্ন বন্য জীৱ জন্তুৱে তাত বিচৰণ কৰি ফুৰে গতিকে এই বিশেষত আমি এটা দাবী থাকিব যে অতি কম সময়ৰ ভিতৰতে যাতে এই পাহাৰখনত যদি বন্ধ নকৰে তেতিয়াহ'লে অদূৰ ভৱিষ্যতে কাজিৰঙা বুলি আমি অকল চিঞৰি থাকি থকাহে হ'ব কাৰণ কাজিৰঙা বন্য জীৱ জন্তু যেতিয়ালৈকে সুৰক্ষিত হৈ নাথাকিব তেতিয়ালৈকে কিন্তু কাজিৰঙাখন আমি কাজিৰঙা বুলি চিনাকি দিব নোৱাৰিম শিৱসাগৰ চহৰৰ একমাত্ৰ পানী যোগান প্ৰকল্পৰ বিধ্বস্ত প্ৰায় অৱস্থা 1967 চনত শিৱসাগৰ চহৰৰ ফুকন নগৰত স্থাপন হৈছিল বিশুদ্ধ খোৱা পানী যোগান আঁচনি বৰ্তমান সঠিক মেৰামতিৰ অভাৱত একমাত্ৰ পানী যোগান আঁচনিখনো নিশ্চিহ্ন হোৱাৰ পথত বখলা বখলে এৰাইছে পানী যোগান প্ৰকল্পটোৰ মূল দেৱাল খুঁটাৰ পকীসমূহ এৰাই যোৱাৰ ফলত ওলাই গৈছে ৰদ একমাত্ৰ পানী যোগান প্ৰকল্পটো দুৰ্দশাৰ পাছতো কোনো কাণসাৰ নাই সংশ্লিষ্ট বিভাগৰ এই সন্দৰ্ভত আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ এক প্ৰতিবেদন আগবঢ়াম বছৰ বছৰ ধৰি শিৱসাগৰৰ চহৰৰ বাসিন্দাসকলে বিশুদ্ধ খোৱা পানীৰ অভাৱত পৰি আহিছে পুৰণিকলীয়া পানী যোগান আঁচনি প্ৰকল্পৰ দ্বাৰা পানী যোগান ধৰি অহা হৈছে মাত্ৰ 30% লোকেহে শিৱসাগৰ চহৰৰ পানী খাবলৈ পায় বিশুদ্ধ খোৱা পানী পায় মই বৰ্তমান উপস্থিত আছোঁ ফুকন নগৰত এখন পানী যোগান প্ৰকল্পত এয়া হৈছে ফুকন নগৰত থকা এটা এখন পানী যোগান আঁচনি ইয়াত গ্ৰহণ কৰিছিলে 1967 চনতে এইখন বৰ্তমান উৱলি গৈছে মাত্ৰ 30,000 লোককহে এই পানী যোগানৰ দ্বাৰা ইয়াত পানী যোগান ধৰিবলৈ হয় ইয়াত দেখিছে কিদৰে এক বিধ্বস্ত ৰূপ লৈছে মাত্ৰ এখন পানী যোগান আঁচনি প্ৰকল্প আছে শিৱসাগৰ চহৰত সেয়াও বৰ্তমান বিধ্বস্ত 1967 চনতে ৰূপায়ণ কৰিছিলে অতি পৰিতাপৰ কথা যে শিৱসাগৰ পৌৰসভাৰ এলেকাৰ মাত্ৰ 30% লোকেহে বিশুদ্ধ খোৱা পানী লাভ কৰি আহিছে কাৰণ ইয়াত যিখন পানী যোগান প্ৰকল্প আছে এইটো অতি পুৰণিকলীয়া আৰু ইয়াত 100% লোকক পানী যোগান ধৰাৰ কোনো প্ৰকাৰে সক্ষম নহয় কাৰণ ইয়াৰ আৰু যিবিলাক দেখিছে এইবিলাক অতি বিধ্বস্ত হৈ পৰিছে শিৱসাগৰ ফুকন নগৰত থকা এখন এটা পানী যোগান প্ৰকল্প চৰকাৰীভাৱে ৰূপায়ণ কৰা হৈছিলে এইটো বৰ্তমান অতি বিধ্বস্ত হৈ পৰিছে আপোনালোকৰ কি ইয়াত খহি গৈছে তোমাৰ খহি গৈছে আৰু ভৰা চিটা দেখিছে নহয় আৰু ঘৰ এইখিনি আৰু হেৰি হৈছে আৰু আজি কিমান যুগ হ'ল আৰু ঘৰ কাৰেণ্টৰ এই কাৰেণ্টৰ বুলি কয় মই নাজানো এইবোৰ নাজানো মই বাকী ৱালৰ কেনেকুৱা ধৰণৰ এইবোৰ আপোনালোকে দেখুৱাইছোঁ এইবোৰ অঁ ফুটা আজিকালি পৰা নাই বাৰু এনেই ফাটি চিটি গৈছে আৰু ফাটি গৈছে এইবোৰ ফাটি গৈছে এনেই কেতিয়াবা ইয়াত মেৰামতি কৰিছে নেকি নাই মেৰামতি নাই হয় এতিয়ালৈকে নাই এই পুৰণা হ'ল আৰু বহুত পুৰণা ইয়াতো চহৰৰ সকলোকে পানী যোগান ধৰিব পাৰে জানো এইখনে নোৱাৰে নহয় জেগাই জেগাই হেৰি হয় আৰু চব জেগাতে নাপায়ো পানী সকলোকে যোগান ধৰিবলৈ সক্ষম নহয় মাত্ৰ 30% লোককহে পানী এই প্ৰকল্পৰ দ্বাৰা পানী যোগান ধৰিবলৈ সক্ষম হয় আৰু যি আছে সেয়াও বৰ্তমান বিধ্বস্ত ৰূপ এয়া দেখিছে মই পুনৰ দেখুৱাইছোঁ এই গোটেই মূল যিবিলাক খুঁটা আছে সেইসমূহো ফাটি গৈছে মাজে মাজে এয়া এক বিধ্বস্ত ৰূপ লৈছে আৰু আমি দেখুৱাইছোঁ এয়া হৈছে শিৱসাগৰ ফুকন নগৰত থকা এটা পানী যোগান এখন পানী যোগান আঁচনি এয়া ৱালবিলাকৰ
আমি কেমেৰাপাৰ্চনক দেখাবলৈ আহ্বান জনাইছোঁ। ৰদ ওলাই পৰিছে, ইয়াত খহি পৰে ওপৰৰ পৰা, এইবিলাক দেখিছে যে ইয়াত ৰদো ওলাই গৈছে এই প্ৰকল্পটো, কিন্তু ইয়াৰ পিছতো সঠিকভাৱে পুনৰ নিৰ্মাণ কৰা নাই এইখন পানী যোগান আঁচনি। নেতাৰ ভৰত ভাগিল অখিল গগৈৰ ডাইচ। লখিমপুৰত সংঘটিত হৈছে এই অঘটন। লখিমপুৰৰ লালুকতেই অথন্তৰ সন্মুখীন হ'ল অখিল গগৈ। সাংবাদিকৰ আগত মন্তব্য কৰিবলৈ লওঁতে ভাগি পৰিল ডাইচ। ইয়াকে লৈ খন্তেকৰ বাবে হাঁহি ৰল উঠি। এখন সভাত ভাগ ল'বলৈ গৈছিল বিধায়ক অখিল গগৈ, আৰু তাৰপিছতে সাংবাদিকৰ সৈতে কথা পাতিবলৈ যাওঁতেই ডাইচখন ভাঙি পৰিল। খন্তেকৰ বাবে অভাৱনীয় এক পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হ'ল অখিল গগৈ, আৰু সেই সময়ছোৱাতে হাঁহিৰ ৰুলু উঠিল। সাংবাদিকক সম্বোধন কৰোঁতেই ভাগি পৰিল ডাইচ। গতিকে মই অসমবাসী ৰাইজক সকলোকে আহ্বান জনাওঁ, আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।